एवरीवान आशा करूँ सको भले आसे आज सान्डे गति के बहुदिन मोर बाजी माति तर घर बार घर आनंद बजार तो आम नलबारीर ऊल्सो नलबारीर आनंद बजार जा मजत आम पाठशाला पार हम तार पास भवानीपुर भवानीपुर पाई भवानीपुर अलग रखी और কেনেকে আমি দিনটো পার করু আপোনালোক অলপ দেখাবলৈ চেষ্টা কৰিম এয়া মোৰ লগত আছে মোৰ লড়া দিব্যান হাই কোয়া মুনু হাই এই ফালে চাই কোয়া হাই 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 জাজাই তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কিমান দূৰ পাৰু এতিয়া বাইকত উঠি আছে এয়া মেইন ভবানীপুৰৰ চকতে আমি এটা বান্দৰ দেখা পালো এজন মানুহৰ বাইকত উঠি এনেদৰে ফুৰি আছে आमार गुनगुने साय बिराद भाल पाले देखिसेने पूरा एकदम बाइकत उठि हि भवानीपुरर चकत पूरा घूरी आसे एनेदरे एया बान्दरटु तारपिसत आमी भवानीपुरर परा उलालु नेक्स्ट आमी एया गय आसु खूब धुनिया रास्ता आरो रास्तार साइडर जितु भिउ बिरादै धुनिया खूब एटा नेचुरल परिबेश आमी एनेदरे जाय आसु नेक्स्ट होरु पेटा তারপিছত হাউদৰ ভিঠা তারপিছত আমি আনন্দ বজাৰ পাম খুব ধুনীয়া এটা পৰিৱেশ এয়া আমি আহি আহি বাৰ ঘৰ পালো আহিয়ে পুৰা ইহঁতৰ দৌৰাদৌৰি আৰম্ভ বাৰ ছোৱালী এজনী আছে আৰু জায়েকৰো ছোৱালী এজনী আছে তাহাঁতে যৌথ পৰিয়াল গতিকে আমি এয়া আহি পালোঁ আহি পাই অকণমান ৰেষ্ট লৈ ভিনদেউ তাহাঁতৰ ছোৱালীটো আৰু মোৰ হাজবেণ্ডে এনেদৰে কথা পাতি আছে ইহঁত পূৰা ব্যস্ত আমি দিনটো থাকিম ইয়াতে অলপমান ফুৰিম এয়া কিছু সময় পিছত ইয়াৰ ৰাস্তাৰে এনেদৰে ঘূৰা এতিয়া আমি বাৰ ঘৰলৈ আহিছোঁ আৰু ওচৰলৈ চেষ্টা কৰিছোঁ এয়া পিছফালে ঘৰ বাহঁতৰ ঘৰ আৰু ইয়াৰ ছাইডতে এনেকৈ আমি ওলাই আহিছোঁ বাহঁতৰ ঘৰৰ ওচৰতে এখন স্পেচিয়েল এখন স্কুল আছে আমি তালৈকেও যাওঁ এই স্কুলখন হৈছে গিৰিশ বিদ্যাপীঠ 1936 চনত এইখন এষ্টাব্লিছ হৈছিল প্ৰথমতে এই বিদ্যালয়খন আছিল এখন সংস্কৃত টোল মানে ভিনদৈ কোৱা মতে তেখেতে আমাক ইয়ালৈকে লৈ আহিছে খুব এটা ধুনীয়া পৰিৱেশ গিৰিশ বিদ্যাপীঠ মানে স্পেচিয়েল হাই স্কুল তো এই স্কুলটোত মানে বিশেষ কৰি ল'ৰাই ধুতি পিন্ধে আৰু নিজে কাম কৰে ইয়াত নিজে হেৰি কৰে পঢ়েও থাকেও হোষ্টেল চিষ্টেম প্ৰথমতে ইয়াত আগতে সংস্কৃত টোল আছিল এতিয়া সংস্কৃত টোলৰ লগতে আপোনাৰ হাই স্কুল পৰ্যন্ত হৈছে লগত এতিয়া ছোৱালীবোৰো ইয়াত মানে এডমিশ্যন হয় কিন্তু বিশেষ কৰি স্পেচিয়েল ল'ৰাগিলা ইয়াত নিজে থাকে আৰু মানে ইয়াতে গুৰুত্বৰ চিষ্টেম খুব ধুনীয়া এটা পৰিৱেশ এইবিলাক হৈছে ক্লাছৰুম আগতে প্ৰথমতে বোলে এইবিলাক জুপুৰি ঘৰ আছিল মানে গুৰু শিষ্যৰ যিটো সম্পৰ্ক ইয়াতে ল'ৰাবিলাকে নিজে থাকি নিজে খেতি বাতি কৰি ইয়াতে পঢ়া শুনা কৰে পঢ়াৰ লগতেও জীৱনৰ যিখিনি বাকী আনুষংগিক কাম সেইখিনিও তেওঁলোকে ইয়াতে শিকে খুব ধুনীয়া এটা পৰিৱেশ মানে আহিলে যাবলৈ মন নাযায় আৰু তাৰ কাষেৰে বৈ গৈছে এখন নদী মানে যিটো প্ৰাকৃতিক পৰিৱেশ ইয়াৰ খুব ধুনীয়া এইবিলাক হৈছে ল'ৰাবিলাকৰ হোষ্টেল তেওঁলোকে ইয়াতে থাকি পঢ়া শুনা কৰে এতিয়া বৰ্তমান লকডাউন হোৱা বাবে বহুত মানে ষ্টুডেণ্ট ইয়াতে নাই আমি কেইজনমানকহে লগ পাইছিলোঁ এইবিলাক তেওঁলোকে কৰা খেতি দেখিলে আচলতে তবত মানিবলগীয়া তেওঁলোকৰ প্ৰাৰ্থনা গৃহ য'ত জাতীয় সাজপাৰ পৰিধান কৰি ল'ৰাবিলাকে প্ৰাৰ্থনা কৰে খুবেই এটা ধুনীয়া পৰিৱেশ আমি যাওঁতে বেছি ষ্টুডেণ্ট নাছিলে তথাপি তাৰে এজনক লগ পাইছিলোঁ
তেওঁনো কি কয় আহক গুগৰ অঞ্চলে অঞ্চলে টুকুৰা হৈছে এয়া পঢ়িবলৈ আহিছোঁ ক্লাছ ছিক্সৰ পৰা দশম শ্ৰেণীলৈ ইয়াত আছে আৰু আমি এতিয়া দশম শ্ৰেণী ছাত্ৰ ইয়াত আৰু মাৰ্চৰ এক তাৰিখৰ পৰা মেট্ৰিক এই ফাল ৰিজাল্ট কৰি যাম বুলি আশা ৰাখিলোঁ তেওঁলোক সকলোলৈকে আমাৰ ফালৰ পৰা শুভেচ্ছা জনালোঁ আৰু কিছু সময় তাতে থাকি আমি বাহঁতৰ ঘৰলৈ আহিলোঁ এতিয়া আমি ভাত খাম ভাতৰ লগত তেওঁলোকে বনাইছিল লোকেল চিকেন ৰৌ মাছ পালেং শাকেৰে ফুলকবি আলু ভাজি মাছ ফ্ৰাই বেঙেনা ফ্ৰাই দাইল আৰু চাটনি খুব ধুনীয়াকৈ খালোঁ আৰু ইয়াৰ বাক চিনাকি কৰি দিছোঁ আজি যে মই কৈছিলোঁ মই বাৰ ঘৰত অহা বুলি এয়া মোৰ বা বিনীতা আৰু এয়া আমাৰ পোৱালি দুটা তোমাৰ নামটো কৈ দিয়া এবাৰ দিব্যা অ দিব্যা না মই দিব্যা তে নাম কোৱাত অস্তা তোমাৰটো কৈ দিয়া My name is Marcy Golita. Marcy Golita. Hey, Buria. Hey, amor ba. Aji thik se khalu ami. To. Okon man homoy ami rest lolu gote bilake. Aru eya ghorolo ya hilu godhuli hobore hobo. Eya ekhon mohor gari. Mane khub dhuniya ta prakritik poribesh. To video tu bhal pale. Please like, share aru subscribe koribolo napahoribo. Dhonnobad.